মই এতিয়া বৰ্তমান আহি আহি উপস্থিত হ'লোঁ সেই ঢলা শদিয়া ব্ৰিজত। চাৰিটা ইয়াত চাওক, ইমানে কুঁৱলী পৰি আছে, এইফালে পুৰা বগা বগা হৈ আছে। এতিয়া আহি আহি উপস্থিত হ'লোঁ সেই তিৱাৰী গাঁৱত। তো আপোনালোকক দেখাইছোঁ তিৱাৰী গাঁওখন, সেইখন পিছফালে ঘৰবিলাক দেখিছে, সেই ঘৰবিলাকেই হৈছে তিৱাৰী গাঁও। আৰু ইয়াৰ পৰা যোনটো ভিউ, এই ভিউটো মজা আছে। ইয়াৰ পৰা আপুনি ভিউটো চাওক, সেইফালে পাহাৰ, গোটেইখন পাহাৰ পাহাৰ। আৰু মই আগফালেও দেখাই দিছোঁ, প্রায় এতিয়া মায়োদিয়া পাবলৈ আৰু 10 কিলোমিটাৰ আছে। তো অলপ দেৰি ৰখি দিছোঁ, ইয়াত বহুত ঠাণ্ডা, যিমানে ওপৰত গৈ আছোঁ সিমানে ঠাণ্ডা, সেইটো কাৰণে অলপ দেৰি ৰখি দিছোঁ। হাতবোৰ মানে পুৰা খোজ খাই গৈছে আৰু। আৰু ইয়াৰ ভিউটো চাওক, কি মজা ভিউ এইফালে। সেই পিছফালে সমানকৈ দেখিছে, সেই পিছফালে সেইটোৱে ৰাস্তা, আমি সেইফালেদি যাম। এতিয়া সেইফালেদি গৈ এনেকৈ ঘূৰি ডাইৰেক্ট ওপৰলৈ যাম, তাৰপাছত মায়োদিয়া পামগৈ। অৱশেষত মায়োদিয়াত উপস্থিত হ'লোহি, কিন্তু মায়োদিয়াত বৰ্তমান বৰফবোৰ গলি গ'ল, বৰফ নাই। সেইটো আমাৰ কাৰণে বহুত দুখ লগা কথা, আমি চাবলৈ আহিছিলোঁ বৰফ। কিন্তু সেই পিছফালৰ পাহাৰকেইটাত বৰফ পৰি আছে, এইবোৰ বগা বগা পিছফালৰ পাহাৰকেইটাত পৰি আছে। ইয়াতো আছে, পাহাৰৰ ওপৰত আছে অলপ অলপ।
ফাইনেলি আমি বরফ পাই গলো বিচারি বিচারি মায়োদিয়াত। মায়োদিয়াতে বরফ বিচারিব লগা হয়েছে, কি আচরিত কথা নহয় জানো। এয়া চাওক এখিনি বরফ, আৰু দেখাই আছো এয়া বরফ। ফাইনেলি আমি বরফ পাই গলো। এইবোৰ দেখিছেনে, এইবোৰ বগা বগা বরফ পৰি আছে। নগলে কেলা পটক মানে আঠা হয়ে যায় ন, আঠা হয়ে যায় কিছুনে বরফ। এইটো মই এনেকে লৈ এতিয়া এনেকে লাডু বনাই দিম ইয়াক বরফৰ। এইটো হৈছে বরফৰ লাডু। আন বরফ লৈ আন। বৰ ডাঙৰ আছোন, এইবিলাক বরফ তলত পৰি আছে। চাওক ৰাস্তাত পৰি থকা নাই, কিন্তু বিচাৰি বিচাৰি এই শিলৰ মাজত বরফ পাইছো অলপ অলপ, বেছি পৰা নাই। মাজতে এখন ৰেষ্টুৰেণ্ট পালো, ৰেষ্টুৰেণ্টত অলপ ভোক লাগিছে, কিবা খাই লওঁ, সেইটো কাৰণে বহিলো। ইয়াত যোনটো কেবিন দিছে নহয় কেবিন, ইয়াত কেবিন আৰু এইফালে পিছফালে ভিউটো ল'ব পাৰে খাই খাই। কি সুন্দৰ ভিউ আছে পিছফালে। এই আপোনাৰ ৰোয়িঙৰ ওচৰত যোনখন নদীখন আছে, শিলৰ নদীখন, তাত উপস্থিত হ'লোঁ এতিয়া। ইয়াত দেখোন মানুহে মানুহ পূৰা পিকনিক খাই আছে। পানী ওচৰৰ পৰা দেখাইছোঁ আপোনালোকক।